নমস্কাৰ আহকচোন আজি খাচী সকলৰ এটা স্পেশাল ডিশ বনাও ডিশটো হৈছে জাদো আপোনালোকে কেতিয়াবা মেঘালয়লৈ গলে জাদো খোৱাটো মিছ নকৰিব জাদো বনাবলৈ চাউল লৈছো মই 300 গ্ৰাম মাংস লৈছো 150 গ্ৰাম এপিস আদা এই ধৰণেৰে কুটি লৈছো এখিলা তেজপাত আৰু এটা মিডিয়াম সাইজৰ পিয়াজ এই ধৰণে মিহিকৈ কাটি লৈছো আৰু 2 চামুচ তিল লৈছো আহকচোন বনাবলৈ আৰম্ভ কৰো এয়া মই তিলখিনি ইয়াত ভাজি ললো তিলখিনি উঠাই পেলাই ইয়াত কুকাৰটো পাতি দিম ইয়াত মই ৰিফাইন তেল ব্যৱহাৰ কৰিম তেল মই 50 ml দিছো এয়া তেলখিনি গৰম হৈ গল মই ইয়াত তেজপাত খিলা ভাঙি পেলাই দি দিছো ইয়াৰ পিছত মই কাটি থোৱা আদাখিনি দিম আদাখিনি অকমান ভাজি লওঁ ইয়াৰ পাছত মই কাটি ৰখা পিয়াজখিনি দিছো পিয়াজখিনি অলপ ভাজি লম ৰঙা পৰিবলৈ নিদু ইয়া পিয়াজ ভাজা হৈ গৈছে এতিয়া মই ইয়াত মাংসখিনি দি দিম মাংসখিনি মই বইল কৰি থৈছিলো এতিয়া অলপ ভাজি লম ইয়াত ইয়াৰ পাছত ভাজি ৰখা তিলখিনি মই ইয়াত দি দিম আৰু লগতে নিমখ দিম নিমখ মই আধা চামুচ দিছো আপোনালোকে সোৱাদ অনুসাৰে দিব পুনৰ লৰাই দিম এতিয়া ধুই ৰখা চাউলখিনি ইয়াত দি দিম চাউলখিনি দি পুনৰ ভালকৈ লৰাই দিম এতিয়া ইয়াত অকণমান হালধি দি দিম আধা চামুচতকৈ কমকৈ মই হালধি দিছো অকণমান কালাৰৰ কাৰণে দিছো মই আৰু এবাৰ ভালকৈ লৰাই পেলাই পানী দি কুকাৰটো বন্ধ কৰি দিম পানী ভাতত আমি যিমান দিও সেইটো আন্দাজত দিলেই হ'ল পুনৰ ভালদৰে লৰাই পেলাই মই কুকাৰটো বন্ধ কৰি দিম এতিয়া কুকাৰৰ মুখখন বন্ধ কৰি দিম এই ধৰণৰে বন্ধ কৰি এটা হুইসেল দিবলৈ দিম কুকাৰটোৱে ইতিমধ্যে এটা হুইসেল দিলে আৰু অলপ সময় অপেক্ষা কৰাৰ পাছত হুইসেলটো গ'ল এতিয়া খুলি পেলাই চাওঁ আহকচোন এয়া সুন্দৰকৈ হৈ গ'ল এতিয়া ধুনীয়াকৈ ডিশ এখন লৈ পেলাই পৰিবেশন কৰিব পাৰি এয়া মোৰ জাদো ৰেডি